স্বৰ্গীয় ৰাজীৱ শদিয়াৰ সোঁৱৰণত মাটিৰ মানুহ তুমি, মাটিৰ এই গান, শিল্পী তুমি এই বিশাল জনতাৰ। গাই গলা বহু গীত হিয়া উজাৰি, প্ৰাণ ঢালি দিছিলা সুৰৰ পাঞ্চৰি। হৈ থকা জনতাৰ শোণিতৰ কোণত জাগৃত বিকশিত কৰিছিলা প্ৰাণৰ। অসমীয়াৰ জাতি মাতি ভাষা সংস্কৃতি তোমাৰ গানেৰে দিয়ে পৰিচয় জননীৰ। কেঁচা মাটিৰ গান গোৱা তুমি বিপ্লৱী, তোমাৰ কণ্ঠত আছিল একতাৰ ধ্বনি। ৰাইজক ভালপোৱা সমাজৰ আপোন, অসমৰ গৌৰৱ তুমি স্বচ্ছতাৰ দাপোন। পৰিচয়ত নিদিলা নিজৰ উপাধি, অসমীয়াৰ নামেৰে দিলা জগতক চিনাকি। জাতি ধৰ্ম নিৰ্বিশেষে নাছিল ভেদাভেদ, প্ৰাপ্য আৰু অধিকাৰত সকলো এক। নাই তোমাৰ বিলাসিতা হেজাৰ সম্পত্তি, নাছিল কোনো দাবী তোমাৰ, নহয় অহংকাৰী। সৰলতা উদাৰতা মহানুভাৱতা তোমাৰ এই কৰ্তব্য চিৰযুগমীয়া। আজি তুমি গুচি গলা বিধিৰ লিখন, নিয়তিয়ে নিলে তোমাৰ আজুৰি জীৱন। আই বোপাইক পত্নী পুত্ৰ সকলোকে এৰি অন্তৰ্ধামত ললেগৈ বিদেশী আত্মাই স্থিতি। সেই অসমৰ অসমীয়া তুমি মহামানৱ, আই জননীৰ সুযোগ্য সন্তান। সৃষ্টি কৃষ্টি আদৰ্শ অনুদান অসমীয়াৰ প্ৰাণ। কালজয়ী তোমাৰ এই জীৱনৰ অৱদান, তোমাৰ চৰণত কৰোঁ সহস্ৰ কোটি প্ৰণাম।